ইয়া বন্ধ করলাস ফিনিশিং কাম। ইয়া বন্ধ কল, আমি আজি কাম লাগিছো এই ঘৰত। এইফালে আমাৰ এই কি বুলি কয় পুতলা ভাই, এইফালে কি বুলি কয় আমাৰ লখিন ভাই। এই অকণমান জোৰা ফুটা দিয়া কাম এইবিলাক, ঠিক তাকে এনেকে ইয়াত মানে এই জালি আনি থোৱা আছিলে, জালিখন মাৰি দিব লাগিব। এয়া পাকঘৰ খেলি মেলি হৈ আছে। এয়া বন্ধ কল কাম হৈছেগে আৰু লাহেকে এইফালে দেখিছে ইয়াত এতিয়া জালিখন মাৰিব লাগিব। এখন জালি আছে, এয়া বন্ধ কল লাষ্ট ফিনিচিং কাম। এয়া